চিঞৰ বাখৰ কৰি লাভ নাই, এতিয়া চব কাম প্লেন মতে কৰিব লাগিব। এতিয়া প্লেন চেন কৰি থাকিলে লাভ নাই, মুঠতে ওলাব ছোৱালী লৈ আহিম। বৰ তিতা লগা বাতৰিটো পালো, বিয়াখন কেনেবাকৈ ভাঙিব পৰা হলে। পাচানা পাচানা বুলি চুই থাকিলে মই কেনেকৈ জানিম মোক মাতিছে নে গৰু পোৱালিক মাতিছে। ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।